नमस्कार माइनुजनीर समूह दर्शक स्वागत जानसो मैं दीपांकर कलिता सोमवार राज्यजुरी जनजीवन अचल हो क्यों सदौम मटर परवहन संथारे बहुक संगठने आहान जाना चका बंध और ये चका बंध केवल एदिन ननिर्दिष्टकाल चका बंध घोषणा करगठनक चका बंधर फल अचल हो पड़ार सम्भावना आज राज्य जनजीवन समानलभवे विभिन्न दबीरे ये चका बंध जी आहान जाना गति के मुहूर्त मोर सहित कथ पातीबित आज ग्रेटार गुवाहाटी डिलक्स ओनार्स एसोसिएशन सभापति सैफुल इस्लाम और तहतर पर सविशेष जान चेस्ा करी मूल दबी लगे चका बंधर आहान जाना और सरकार की आहान थको और राइजों की आहान थको समानलभवे सोमवार दिन अर्थात कल दिन कि प्रभाव पड़े राज्य सकोखि कथ पाने मोर सहित मुहूर्त सैफुल इस्लाम डांगरिया से डांगरिया आपको स्वागत जानसो अपना पुने पुने मैं जानव विचार अपना मूल की दबी लगे कल दिन आपे कलर अनिर्दिष्टकाल चका बंध आहान जाना प्रथम मैं आम गोटे जी दुर्भोग हम कल तार कारण मैं क्षमा विचार बंध सांस्कृतिर आम विरोधी कितु आम बाध्य पे सरकार जी अमनोजोगित सरकार जी गायरे दिया मनोभव तार फल आज एने सृष्टि हल आम प्रथम आपनक कैसो सम्पूर्ण सरकार सहयोगी कर चलाओं এই করোনা কালতো আমি সরকারক দুখন বাস দি পেলাই আমি সহায় করেছিলো আজিও আমি ল এন্ড অর্ডার ডিউটিত এখন বাস দিয়া আছে বিভিন্ন সময়ত যেতেই সরকারের সমস্যা সৃষ্টি হয় আমি তেওঁলোকক সহায় সহযোগিতা করো কিন্তু শেহতীয়াকৈ দেখা গৈছে আমাক এটা নির্দেশ দিছে 15% যাত্রী সোশ্যাল ডিস্টেন্স মেইনটেইন করে গাড়িবিলাক চলাব লাগে সোশ্যাল মেইনটেইন করা তো কেবল বাসর মালিকর বা বাসর কর্মচারী নহয় রাইজরও ইয়ার আছে সরকারের ইয়াত দায়িত্ব আছে কিন্তু একপক্ষীয়ভাবে বাসর মালিকর উপর সোশ্যাল ডিস্টেন্স কোনোবাই যদি নামানে একপক্ষীয়ভাবে বাসর মালিকর উপর এই জাপি দিছে হাজবেন্ড ওয়াইফও যদি গাড়িখনের দুজনে একেলগে বহে তেতিয়াও আমাক 2000 টাকা ফাইন করে মিনিমাম ম্যাক্সিমাম 14000 টাকালৈকে ফাইন করে আছে বিভিন্ন ডিস্ট্রিক্টর পৰা 8টাকে মানে এনফোর্সমেন্ট টিম আনি কেবল গুৱাহাটী সিটি বাসত লগাই থৈ দিছে আর আমি বারে বারে সরকার অনুরোধ করে আছো যে আপনাদের 50% যাত্রী লৈ পেলাই আমি বাসখন চলাব পারো নে নোৱাৰো যেহেতুকে পরিবহন বিভাগত এক্সপার্ট আছে টেকনিক্যাল মানুষ আছে MBI বিলাক আছে আপনাদের হিসাব করে চাও যদি আমি পারো আপনাদের রাইজক জানাই দিয়ক তেওঁলোকে পারে আপনাদের ভাড়া নিদিব কিন্তু রাইজর কিছু মরম রাইজর বুঝি পায় আমাক 7 টাকার ভাড়াটো 10 টাকা দি আছিল 12 টাকার ভাড়াটো 15 টাকা দি আছিল আমি লৈ আছিলোঁ কিন্তু সেইটো মানে এনেকুৱা কিছুমান প্ৰপাগেণ্ডা উলিয়াই দিলে সোশ্যাল মিডিয়াত যে আমি যাত্ৰীৰ পৰা মাৰধৰ মাৰি আছো বিভিন্ন ধৰণে যাত্ৰী হাৰাশাস্তি কৰি আছো তাৰ ফলত আমাৰ ওপৰত মানে পৰিবহণ বিভাগ আজি যোৱা এমাহৰ পৰা জঁপিয়াই পৰিছে আমি এনেই মৰা আজি 500 মাহ আমি গাড়ীৰ কিস্তি দিব পৰা নাই টেক্সখিনি আমি বারে বারে কই আছো আপনাদের টেক্সটো মাপ দিয়ক অন্য অন্য গভর্নমেন্ট মহাসড় গভর্নমেন্ট বেঙ্গল গভর্নমেন্টে মাপ দিছে আপনাদের আমাক টেক্সখিনি মাপ দিয়ক যেহেতুকে গাড়ি আমার চলা নাই আর এটা মানে হেৰি মটর ভেহিকল এক্টর নিয়ম আছে যেতে বাসখন নচলে তেতিয়া এইচ ফর্ম দিলে গাড়িখনের টেক্সটো রেহাই দিব লাগে সরকারি দিয়া নাই এতিয়া সরকারে কৈছে 50% যাত্রী লৈ আপনাদের চলাক আমি কৈছো 50% যাত্রীর আপনাদের টেক্স লোক ইন্স্যুরেন্স 50% লোক সেইটিও সরকারে কানহান নকরে এখন দুখন নহয় 3-4খন আমি মেমোরেন্ডম দিলোঁ সদৌ অসম মটৰ পৰিবহণৰ ফালৰ পৰা তেওঁলোকে কোনো ধৰণৰ গুৰুত্ব নিদিয়ে নিদি এতিয়া আমাৰ শেষ হৈ গৈছে যে আমি গাড়ী আচলতে আমি বন্ধ দিয়া নাই গাড়ী অট'মেটিক বন্ধ হৈ যাব আমিতো উদ্যোগপতি নহয় যে আমাৰ হাতত বহু টকা আছে আমি যেনে তেনে গাড়ীবিলাক চলাই ৰাখিম আর গতিকে আমি এতিয়া গাড়িখন দি যেতিয়া ড্রাইভারক পঠাই দেউ তেতিয়া ড্রাইভারের তেওঁলোকৰ হাজিরাই লব নে তেলে ভরাব নে আমাক আনি দিব এই লকডাউন খোলার পিছত যেতিয়া আনলক প্রক্রিয়া হল যান বাহন সমূহ চলিবলৈ আরম্ভ করলে বাসও চলিবলৈ আরম্ভ করলে দৈনিক আগতে পূর্বৰ তুলনাত এতিয়া কিমান আপোনালোকে উপার্জন করে দিনটোত বাস সময় নীল এতিয়া আমি আমার উপার্জন শূন্য হয়ে গেছে কিন্তু আমি আমার 3-4-5 পরিয়াল তার মানে ড্রাইভার হ্যান্ডিম্যান আর এজন এক্সট্রা থাকে আর আমি মালিক পরিয়ালটা চলার কারণে গাড়িখন রাস্তা উলিয়াই দিও এনে অবস্থা হয়েছে কিন্তু সেইখিনিও আমাক এতিয়া সরকারে যি ধরনের
আটটা টিম আনি যি ধরনের আমার উপর অত্যাচার করে আছে সেইখানে এটা আমি উপায় নহয়েছো চলাব নোৱাৰো আমি। এই যে আপনাদের বন্ধর ঘোষণা করলে সরকার ফল বা কিনা আপনার একো যোগাযোগ করা নাই? এটা আমার তেনেকে যোগাযোগ করা নাই। অল আসামর যদি কিনা যোগাযোগ করেছে আমি গম পোৱা নাই এতিয়ালৈকে। আমি যাকালি আমার মিটিংত আমার ডিসিশন হয়েছে বন্ধটো কন্টিনিউ চলি থাকিব গোটেই অলরেডি ধুবুরী ডিব্রুগড় এইবিল বন্ধ হয়ে গেছে। কাইলৈ কি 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 সেবা আপনাদের বন্ধ করব? আমার বাসর যেখানে যাত্রীবাহী বাস আছে সেইখানি সেবা বন্ধ হব, ট্রাকবিল চলি থাকবে, এম্বুলেন্স এইবিলাকর উপর আমার কোনো ধরনের একো নাই। যাত্রীবাহী বাসখিনিহে কেবল বন্ধ থাকবে। সৰু সুৰা বাহন যি যাত্ৰীবাহী যিবিলাক পৰে গোটেইখিনি আমি বন্ধৰ কাৰণে আমাৰ লগত সহযোগিতা কৰাৰ কাৰণে আমি আহ্বান জনাইছোঁ। ই কৰিম বুলি আমাক প্ৰতিশ্ৰুতি দিছে। বিভাগীয় এজন মন্ত্ৰী আছে চন্দ্ৰমোহন পাটোৱাৰী, বিভিন্ন সময়ত আমি দেখোঁ আপোনালোকৰ সৈতে আলোচনাটো বহে, বিভিন্ন আপোনালোকে দাবী জনায়, তেওঁলোকৰ ফালৰ পৰা বহুখিনি আশ্বাস প্ৰদান কৰা হয়, কিন্তু সেই আশ্বাসখিনি কিমান দূৰ আজিৰ তাৰিখত ফলৱতী হয়? যদি তেওঁ আশ্বাসবিলাক আমাৰ পূৰণ কৰিলহেঁতেন আজি এই এনেকুৱা এটা পৰিস্থিতিত নহ'ল হয়। আমি যাওঁ ভালকৈ কথা পাতে চাহ একাপ খুৱাই হ'ব বুলি কৈ পঠিয়াই দিয়ে, আৰু যিহেতুকে এই ইলেকশ্যন আহি আছে তেওঁলোকে যে কিবা এটা কৰিব মই আশা কৰা নাই। এনেকৈ ইলেকশ্যনটো তেওঁলোকে পাৰ কৰি দিব, যাত্ৰীসকল আৰু আমাৰ বাছৰ মালিকসকলৰ মাজত এটা সদায় এনেকুৱা চলি থাকিব, আপোনালোকৰ কাৰণে নিউজ হ'ব, আৰু শেষত গৈ আমাৰ যাত্ৰীসকলে ভিক্টিম হ'ব, বাছ মালিকসকলে ভিক্টিম হ'ব। আৰু এই উদ্যোগটো মই এইখিনিতে আপোনাক জনাই থৈছোঁ, এই উদ্যোগটোত 100% থলুৱা অসমীয়া ল'ৰা। আমি কাকো ধনৰ টোপোলা দিব নোৱাৰোঁ, আমি কাকো সন্তুষ্ট কৰি ৰাখিব নোৱাৰোঁ, আমি সাধাৰণভাৱে চলি থকা মানুহ। সেইকাৰণে যিমান আইন পৰিবহণ আইন আছে গোটেইখিনি সিহঁতে আমাৰ ওপৰত মানে লাগু কৰে। শদিয়াত যদি এটা এক্সিডেণ্ট হয় গুৱাহাটীত যিটো একশ্যন হয়, আৰু আপোনালোকে এটা মন কৰিছেনে নাই নাজানো, যিহেতুকে যেতিয়া আপোনালোকে সিহঁতে চিটি বাছ চেকিং কৰে তেতিয়া আপোনালোকক চেনেলবিলাকক মাতি নি লগত ৰাখে, যেতিয়া ট্ৰাকখন ৰাতি চেকিং কৰে তেতিয়া কিন্তু নামাতে। কাৰণ মানে ধনৰ অংক হয়, কিবা এটা হয়, নিশ্চয় কিবা এটা হয়। ৰাতি দিনত যেতিয়া আপোনালোকক মাতে আপোনালোকে কাভাৰ কৰে, আৰু ৰাতি যেতিয়া সিহঁতে নিজে নিজে কৰে নিশ্চয় কিবা এটা হয়। কাৰণ আমি কাকো সন্তুষ্ট কৰিব নোৱাৰোঁ। আমাৰ ব্যৱসায়টো 7 টকাত আমি 5 কিলোমিটাৰ লৈ যাওঁ। ভাৰতবৰ্ষৰ ক'তো এনে সুলভ মূল্য ছাৰ্ভিচ নাই যিটো 5 টকাত 7 কিলোমিটাৰ লৈ গৈ যায়। তো সেই কথাটো চৰকাৰে বিবেচনা নকৰে। এখন অৰ্ডাৰ উলিয়াই যদি আপোনাক ইমপ্লিমেণ্ট কৰিব দিয়ে কৰা ইমপ্লিমেণ্ট কৰা মানুহজনে পাৰিব নে নোৱাৰে সেইটো যদি চৰকাৰে বিবেচনা নকৰে তেতিয়া এই অৰাজকতাৰ সৃষ্টি হৈছে। এতিয়া কেৱল আপোনালোকে বন্ধতে সীমাবদ্ধ থাকিব, মানে অনিৰ্দিষ্টকালীনে চকা বন্ধ দিয়ে সীমাবদ্ধ থাকিব, মানে অন্যান্য কিবা আপোনালোকে কথা চিন্তা কৰিছে তেওঁলোকৰ সৈতে গোটেই সমস্যাখিনি সমাধান কৰা? আমি সদায় বিচাৰি আছোঁ, আমি চাওঁ, আমি কেতিয়াও ফাইটিং মুড, আমি ব্যৱসায় কৰা মানুহ, ফাইটিং মুডত কেতিয়াও নাযাওঁ। পানীত থাকি ঘৰিয়ালৰ লগততো কাজিয়া কৰিব নোৱাৰে, আমি সদায় সিহঁতৰ লগত কম্প্ৰমাইজ কৰিছিলোঁ বিভিন্ন ক্ষেত্ৰত। চাওক আজি মই কৈছোঁ নহয়, যেতিয়া তেওঁলোকে বিনামূলীয়া যাত্ৰী কৰি আনি চৰকাৰখনে বাবা লৈছে, তে সেই গাড়ীখিনি কাৰ? আমি 200খন বাছ দিছোঁ চৰকাৰক, এতিয়ালৈকে পে'মেণ্ট দিয়া নাই। এছেম্বলি হ'লে তাত যেতিয়া ল এণ্ড অৰ্ডাৰৰ কাৰণে লাগে আমি বাছ দিওঁ, এতিয়াও 100খন বাছ আমাৰ পুলিচত চলি আছে। গোটেই সুবিধাখিনি তেওঁলোকে আমাৰ পৰা লয়। আমাৰ যেতিয়া সমস্যা আহে তেতিয়া আমাক ভাবে বোলে এওঁলোকেতো বেলেগ গ্ৰহৰ পৰা অহা মানুহ, এওঁলোকৰ লগত আৰু কি কথা পাতিম। আৰু মানুহখিনি বা মিডিয়া আপোনালোককো কৈছোঁ, ডিপলি যদি আপোনালোকে বস্তুখিনি চাওক, ব্যৱসায়টো কোনে কৰি আছে, আমি কিবা অন্যায় কৰি আছোঁ যদি আমাৰ কথা কওক, আমি সেইখিনি শুধৰাই লওঁ। আমিও যে 100% ধোৱা তুলসীৰ পাত সেইটো নহয়, আমাৰ কিবা দুখ থাকিব পাৰে। কাৰণ আমি যিহেতুকে গাড়ীখন নচলাওঁ, 3জন মানুহক আমি গাড়ীখন চলাব দিওঁ, আৰু সেই 3জন ল'ৰাই কিবা হয়তো কৰিব পাৰে, সেইটো চোৱা চিতা কৰাৰ কাৰণে আমাৰ কমিটি আছে, চাওঁ আমি মাজে মাজে, নিজেও ছাৰ্ভে কৰোঁ যাই পেলাই। কিন্তু চৰকাৰৰ ক্ষেত্ৰত বহুত নিমাত, কোনো ধৰণৰ কথাই চৰকাৰে নুশুনে। সেইকাৰণে এতিয়া ৰাইজক অনুৰোধ জনাইছোঁ আমাৰ লগত সহযোগিতা কৰক, চৰকাৰক ৰাইজেও এটা প্ৰেছাৰ দিয়ক যেতিয়া এটা সমাধা কৰি দিব লাগে। এটা এতিয়া আমি দেখিছোঁ বিগত সময়ছোৱাত চিটি বাছসমূহত, বিশেষকৈ মই যদি গুৱাহাটীৰ কথাই কওঁ, চিটি বাছৰ যথেষ্ট অটপালি হয় বুলি প্ৰশাসনে আনকি অভিযোগ কৰে, আৰু তেওঁলোকে কয় যে চিটি বাছৰ দূৰত্ব আমি নাকি লগাবলৈ বাধ্য, ইমান সময় এটা ষ্টপেজত ৰ'ব পাৰিব, ইমান যাত্ৰী নিব পাৰিব, এনেদৰে তেওঁলোকে নিয়ম মাতি চলিব লাগিব, আগফালে উঠি পিছফালে নামিব লাগিব, তেনেধৰণৰ নীতি নিয়ম কৰিছে। কিন্তু সেই নীতি নিয়মসমূহ কৰাৰ ক্ষেত্ৰত আপোনালোকৰ সৈতে কিবাকিবি এনেকুৱা ধৰণৰ
মানে মিল কথাৰ মিল হয় না আপোনাৰ হয় আমাৰ যথেষ্ট আমি জিবিলাক আজি আগফালে ডিউটি পিছফালে নিওঁ আমি সহযোগিতা কৰোঁ ইউনিফৰ্ম পিন্ধা সহযোগিতা টিকট দিব লাগে আমি সহযোগিতা কৰোঁ কিছুমান এনেকুৱা যাত্ৰী আছে গাঁৱৰ পৰা আহে তেওঁলোকে নাজানে যে আগফালে দি উঠিব লাগে না পিছপিনি উঠিব লাগে তেনেকুৱা দুই এটা ঘটনা হয় কিছু আমাৰ কৰ্মচাৰীৰো গাফলতি আছে নোহোৱা নহয় মানে অস্বীকাৰ নকৰে আচ্ছা কিছুমান আছে তেনেকুৱা আৰু এটা বস্তু মই আপোনাক উনুকিয়াই যাওঁ ক'ব লগা কথা নহয় যদিও আমাৰ যিবিলাক ষ্টেণ্ড লাষ্ট ষ্টপেজ এইবিলাকত যোৱা গাজা মদ খুব সুলভ মূল্য চৰকাৰক আমি পুলিচ প্ৰশাসনক ডিষ্ট্ৰিক্ট প্ৰশাসনকো কৈছোঁ আপোনালোকে এইবিলাক চোৱা চিতা কৰক যদি এজন কৰ্মচাৰী নিচাযুক্ত হৈ গাড়ীত যায় বা কৰে তেনেকে এনেকুৱা ধৰণৰ কিছুমান ইনচিডেণ্ট হয় তাৰমানে খানাপাৰা আৰু জালুকবাৰীত ইয়াৰ ঘাটি আছে খানাপাৰা জালুকবাৰী আদাবাৰী আপোনাৰ নাৰেংগী এইবিলাক জেগাতো এনেকুৱা ঘাটি আছে কিছুমান প্ৰশাসনে জানে প্ৰশাসনে নজনা কৰি চলিব নেকি প্ৰশাসনে কিয় নাজানিব ঠিক আছে এই মুহূৰ্তত এটা আৰু এটা ডাঙৰ প্ৰশ্ন উত্থাপন হ'ব যিহেতু এতিয়া কথাটো এনেকুৱা হৈছেগৈ যে দুই মহৰ যুঁজত বিৰিণাৰ মৰণদৰ হৈছে বা আপোনালোকৰ মটৰ পৰিবহণ সন্থা আৰু চৰকাৰৰ মানে খাম খেয়ালিৰ বাবে এতিয়া যাত্ৰীসকল বিমুৰত পৰিব যাত্ৰীসকলেতো এতিয়া ভাড়া বৃদ্ধি কৰাক তেওঁলোকেতো সন্মতি কেতিয়াও নিদিয়ে তেওঁলোকলৈ কি আহ্বান থাকিব আপোনালোকৰ ফালৰ পৰা আপোনালোকৰ দাবীখিনি আপোনালোকে জনাইছে ঠিকেই আমি চাওঁ আমি যাত্ৰীসকলৰ সদায় আমি অনুৰোধ জনাই আছোঁ তেওঁলোকে ডাবল ভাড়া আমাক দিব নালাগে তেওঁলোকো এইখন চৰকাৰৰ নৈতিক দায়িত্ব আছে বাছ মালিকৰ ওপৰতো আছে যাত্ৰীসকলৰ ওপৰতো নৈতিক দায়িত্ব আছে এই গোটেই বস্তুখিনি আমি চলাব পাৰোঁনে নোৱাৰোঁ এই গোটেইখিনি বহি আলোচনা আকাৰে যদি আমাক কিবা চৰকাৰৰ ফালে সহায় কৰে আমি কেতিয়াও বিচৰা নাই যে পাব্লিকখিনি আমাক ডাবল ভাড়া দিয়ক কাইলৈ দিনটোত ক'ত ক'ত কাৰ্যসূচী হ'ব আপোনাৰ কাৰ্যসূচী বুলি একো নাই আমি কোনো ভাইলেঞ্চ বা কোনো ধৰণৰ এনেকুৱা আমি জবৰদস্ত ক'তো আমি নাযাওঁ স্বতঃফুটভাৱে গাড়ীবিলাকে বন্ধ কৰিব আৰু আমি আশা কৰোঁ আমাক সকলোৱে প্ৰতিশ্ৰুতি দিছে আৰু চলাব নোৱাৰে গাড়ীখন কোনোবা মালিকে যদি চলাম বুলি ভাবে 15 যাত্ৰীলৈ কেতিয়াও নোৱাৰে প্ৰথমে গাড়ীখন বন্ধ হৈ যাব অপ্ৰীতিকৰ ঘটনা নহয়তো ন কেতিয়াও নহয় কাৰণ আমিতো ব্যৱসায় কৰা মানুহ আমিতো আৰু আমি পূৰ্বতে দেখিছোঁ বিশেষকৈ গুৱাহাটীৰ কথাই যদি কওঁ এনেকুৱা মটৰ পৰিবহণ সন্থা বা আপোনালোকৰ এনেকুৱা ধৰণৰ সংগঠনসমূহৰ বন্ধত যদি কোনোবাই আপোনালোকৰ সংগঠনৰে কোনোবাই যদি তেনেকৈ গাড়ী চাড়ী উলিয়াই আনে বা যাত্ৰী কঢ়িয়াই তেতিয়া দেখিছোঁ বিভিন্নজনে তাত গাড়ী গ্লাছ ভাঙে বিভিন্ন অসভ্যালি কৰে নাই সেইবিলাক আচলতে আমি নকৰোঁ আমি যি সংগঠন বন্ধ দিয়ে সেই বন্ধ দিয়া সংগঠনৰ ওপৰত এটা ব্লেম দিয়াৰ কাৰণে বিভিন্নজনে এইটো এটা ক্ৰিয়েট কৰি এটা নিউজ বনাই যাত্ৰীৰ বা জনসাধাৰণ অসমৰ জনসাধাৰণৰ যাতে বিৰূপ প্ৰতিক্ৰিয়া আমাৰ ওপৰত পৰে সেইটো এটা সিহঁতে এটা এনেকুৱা ধৰণৰ কামবিলাক কৰে চাইফুল ইছলাম ডাঙৰীয়া আপোনাক ধন্যবাদ জনাইছোঁ ইমান পৰে আপুনি আমাৰ সময়খিনি দিলে দৰ্শকসকল ইতিমধ্যে মোৰ সৈতে উপস্থিত আছিলে গ্ৰেটাৰ গুৱাহাটী ডিলাক্স অনাৰ্ছ এছ'চিয়েশ্যনৰ সভাপতি চাইফুল ইছলাম আৰু তেখেতে ইতিমধ্যে উল্লেখ কৰিছে যে কাইলৈৰ দিনটোত যি মটৰ পৰিবহণ সন্থাৰ সহযোগ উদ্যোগত যি আৰু বহুকেইটা সংগঠনৰ সহযোগত যি অনিৰ্দিষ্টকালীন চকাবন্ধ অসমত তেওঁলোকে দিবলৈ ইতিমধ্যে ঘোষণা কৰিছে এই অনিৰ্দিষ্টকালীন চকাবন্ধৰ ফলত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব সেয়াও ইতিমধ্যে জনাইছে চৰকাৰলৈ মূলতে কি কি আহ্বান থাকিব যাত্ৰীসকললৈ তেওঁলোকৰ কি কি অনুৰোধ এই সকলোখিনি তেওঁলোকে ইতিমধ্যে আমাৰ জনাইছে সবিস্তাৰে আৰু আশা কৰিছোঁ এই যিসমূহ সংগঠনে কাইলৈৰ দিনটোত চকা বন্ধ দিছে যাৰ যোগেদি যথেষ্ট প্ৰভাৱ পৰিব ৰাজ্য জনজীৱনত সেয়া চৰকাৰে বুজি উঠক আৰু তেওঁলোকৰ যিসমূহ দাবী সেইসমূহ সমাধান হওক সমান্তৰালভাৱে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যাত্ৰীসকলে যাতে অসুবিধাত নপৰে যাত্ৰীসকলে যাতে স্বাভাৱিকভাৱে তেওঁলোকৰ সন্তুষ্টি আচলতে তেওঁলোকে এই গোটেই ভাড়া বৃদ্ধি হওক বা বিভিন্ন যিসমূহ দাবী আছে সেই দাবীত যাতে যাত্ৰীসকল যাতে বিমূৰত পৰিব নালাগে তেনেধৰণৰ পৰিস্থিতি যাতে উদ্ভৱ নহয় সেয়া সকলোৱে কামনা কৰিছে আৰু এই মুহূৰ্তত মই ভিডিঅ' জালিছ হেমন্তৰ সৈতে দীপাংকৰ গোলদিয়াই বিদায় লৈছোঁ নমস্কাৰ।